নমস্কাৰ ফিউজাল তৰফৰ পৰা আপোনাক সকলোকে স্বাগতম জনাইছো আজি কেইজনমান ধুনীয়া মেখেলা চাদৰ লৈ আহিছো এইযোৰ হ'ব আপোনালোকৰ নেভি ব্লু কালাৰটো সকলোৰে পছন্দ হয় ন মোৰটো খুবেই পছন্দ হয় নেভি ব্লু কালাৰটো আৰু এইযোৰ হ'ব নেভি ব্লু কালাৰত আপোনাৰ কপাৰ গুণা আৰু ইয়েলৰে ফুল থাকিব এনেকাকে ফুলৰ ডিজাইনটো খুবেই ধুনীয়া হয় ইউনিক হয় এইকেইটা হ'ব আপোনাৰ এইটো হ'ব আঁচলটো আৰু এইখন আহিব মেখেলাখন এইখন যাব আপোনালোকৰ মেখেলাখন এইখন হ'ব কন্ট্ৰাস্টত হ'ব এটা এই কাপোৰটোৰ ইউনিকনেছ এটা আপোনালোকে দেখা পাব ইয়াৰ ইয়েলোটো আৰু এইটো মাষ্টাৰ্ড ইয়েলো হয় এইটো অলপ ডাৰ্ক ইয়েলো টাইপ হয় এনেকুৱাকে কন্ট্ৰাস্টত বনোৱা হৈছে আপোনালোকে দেখিলে ভালকে গম পাব কালাৰটো ইয়াৰ আপোনাৰ এইকেইটা হ'ব সাইড পাৰি কেইটা এক সেকেন্ড হা এইকেইটা সৰি দেই সাইড পাৰি কেইটা এইকেইটা সাইড পাৰি হ'ব আপোনালোকৰ আৰু এইটো হ'ব ব্লাউজ পিচটো আকৌ এযোৰ নেভি ব্লু কালাৰত আছে আপোনালোকৰ সৰু সৰু বুটাৰ কাম থাকিব মাল্টি কালাৰৰ বুটা থাকিব মাল্টি কালাৰ অৰেঞ্জ ৰেড আৰু হোৱাইটেৰে এনেকুৱাকে বুটা থাকিব কাপোৰযোৰ খুবেই ধুনীয়া আৰু মৰম লগা বহুতে আমি সৰু ফুল ভাল পাওঁ মানে একচুৱেলি মই নিজে পাৰ্চনেলি বহুত সৰু বুটাৰ ফুলৰ কাপোৰ বহুতেই ভাল পাওঁ এইটো হ'ব আপোনালোকৰ আঁচলটো বহুত মৰম লগা এটা কালেকশ্যন হয় এইটো আপোনাৰ এইখন যাব আপোনালোকৰ মেখেলাখন এইখন হ'ব মেখেলাখন এইটো পিন্ধিলে যেতিয়া আপোনালোকে ৰেডি টু ৱেৰ কৰি পিন্ধিব খুবেই ধুনীয়া লাগিব আৰু আপোনালোকৰ সাইড পাৰি কেইটা ৰেডত আহিব যেতিয়া ৰেডি টু ৱেৰ কৰিব বহুত মৰম লাগিব আৰু এনেকুৱাকে ব্লাউজৰ ষ্ট্ৰিপত পাৰি আহিব নেক্সট এযোৰ এৰি কটন কাপোৰ দেখুৱাম কালাৰটো খুবেই মৰম লগা এটা কালাৰ হয় আপোনালোকৰ এনেকুৱাকে আহিব সৰু সৰু বুটা আহিব এনেকুৱাকে গাত সৰু সৰু গছ ডিজাইন টাইপৰ হ'ব বুটাটো সৰুকে এইটো হ'ব আপোনালোকৰ আঁচলটো কালাৰটো খুবেই মৰম লগা পিংক অৰেঞ্জ পিংক টাইপ কালাৰ হ'ব আপোনালোকৰ এইখন যাব মেখেলাখন এইখন হ'ব মেখেলাখন আৰু ইয়াৰ এটা ইউনিকনেছ কি ইয়াৰ আপোনাৰ ব্লাউজ পিচটো কন্ট্ৰাস্টত আহিব পাৰি কেইটা কন্ট্ৰাস্টত আহিব এইকেইটা সাইড পাৰি কেইটা এইটো হ'ব আপোনালোকৰ ব্লাউজ পিচটো নেক্সট এযোৰ আহিব বেবি পিংক কালাৰত এইযোৰ বেবি পিংক কালাৰত গাত সৰু সৰু বুটা থাকিব বুটা কেইটা আপোনালোকৰ মেৰুন কালাৰত হ'ব আৰু এইটো হ'ব আপোনালোকৰ আঁচলটো আৰু এইখন হ'ব আপোনালোকৰ মেখেলাখন এইখন হ'ব মেখেলাখন ইয়াৰ সাইড পাৰি কেইটা মই দেখাই দিছো এইকেইটা হ'ব আপোনালোকৰ সাইড পাৰি কেইটা আৰু ব্লাউজ পিছত এনেকুৱাকে পাৰি আহিব